শীতৰ আগমনৰ লগে লগে বা শীতৰ এই সময়ছোৱাত ৰাজ্যৰ বিভিন্ন যি জলাশয়সমূহ আছে সেই জলাশয়সমূহত দেশী বিদেশী যি পৰিভ্ৰমী পক্ষী সেই পক্ষীৰ আগমন ঘটে আৰু এশিঙীয়া গাৰৰ ৰম্যভূমি পবিত্ৰ অভয়াৰণ্য যিহেতু কেইবাটাও জলাশয় আছে বৃহৎ আকাৰৰ জলাশয় আছে সেই জলাশয়সমূহতো সাতসাগৰ তেৰ নদীৰ সিপাৰৰ আলহী পক্ষীয়ে আহি ভিৰ কৰে কিন্তু এই পক্ষীসমূহক সংৰক্ষণৰ কোনো ব্যৱস্থা আজিলৈকে কৰা হোৱা নাই আৰু ইতিমধ্যে কেইবাটাও প্ৰজাতিৰ পক্ষী ইতিমধ্যে বিলুপ্তি ঘটিছে কিন্তু এইবাৰ নেচাৰ উদ্যোগত বনৰীয়া পক্ষী সংৰক্ষণৰ এক উৎসৱ আয়োজন কৰা হৈছে পবিতৰা অভয়াৰণ্য অভয়াৰণ্যত আৰু নে বেকনৰ কৰ্মকৰ্তাসকল আছে আমি তেওঁৰ পৰা সবিশেষ জানিম আচলতে চৰাই সংৰক্ষণৰ এক উৎসৱ আপোনালোকে আয়োজন কৰিছে কেনেধৰণৰ বনৰীয়া চৰাই সংৰক্ষণ লৈ পেলাই আমি বহু বছৰৰ পৰা কাম কৰি আছো আপোনালোকে গম পায় আনকি পবিতৰা মায়ং অঞ্চলৰ বিভিন্ন স্কুলত ছাত্ৰ ছাত্ৰীক লৈ পেলাই আমি কম্পিটিশ্যন পাতিছো লেকচাৰ হৈছে বিভিন্ন স্কুলত এখন স্কুলত নহয় বেছিভাগ স্কুলতে আমি পাতিছো বহুত ল'ৰা ছোৱালী ইতিমধ্যে ইনভলভ হৈছে আৰু পবিতৰা অভয়াৰণ্যত যেনেকুৱা চৰাই আহে পৰিভ্ৰমী চৰাই আহে এইটো কথা মনত ৰাখিব লাগিব পবিতৰা অভয়াৰণ্যৰ বাহিৰতো যিমান খেতি মাটি আছে যিমান গাঁও আছে যিমান আৰ্দ্ৰভূমি আছে সবতে বনৰীয়া চৰাই আহে ত' সেইকাৰণে বনৰীয়া চৰাই সংৰক্ষণটো অকল অভয়াৰণ্যৰ ভিতৰত থাকিলে নহ'ব অভয়াৰণৰ ভিতৰততো সংৰক্ষিত অভয়াৰণ্যৰ বাহিৰতো সংৰক্ষিত হ'ব লাগিব সেই দৃষ্টিভংগীৰ পৰা আমি সেই উৎসৱটো পাতি আছো আৰু অৰিয়েণ্টেল পাইড হৰ্ণ বিল টেকটেকি ধনেক বুলি কয় অৰিয়েণ্টেল পাইড হৰ্ণবিলৰ সংৰক্ষণৰ ওপৰতো জোৰ দিয়া হৈছে যদিও আমি সামগ্ৰিকভাৱে প্ৰতিটো বনৰীয়া চৰাইৰ ওপৰত জোৰ দিছোঁ কিন্তু টেকটেকী ধনেক অৰিয়েণ্টেল পাইড হৰ্ণবিলৰ পপুলেশ্যন বহুত কমি গৈছে এটা সময়ত মায়ং অঞ্চলত প্ৰচুৰ আছিল যিহেতু জংঘল আছিল এই পাহাৰকেইখন বহুদিন অভয়াৰণ্যৰ বাহিৰত আছিল সেইকাৰণে মেচিয়ৰ্ড ফৰেষ্ট মানে পূৰ্ণতাপ্ৰাপ্ত গছ কমি গৈছে সেইকাৰণে তাৰ বাসস্থানৰ সমস্যা হৈছে আমাৰ সংগঠনৰ সদস্য নিপেন নাথ তেওঁৰ প্ৰচেষ্টাতো এইটো এই কামটো বহুত দূৰ আগবাঢ়িছে ত' এই ধনেশৰ ওপৰত আমাৰ কনচেনট্ৰেশ্যন আছে যে এই টেকটেকি ধনেখৰ এটা ভাল পপুলেশ্যন এই পবিতৰাঞ্চলত মায়ং অঞ্চলত আছে আনকি গাঁও অঞ্চলতো আছে তাৰ সংৰক্ষণৰ ওপৰতো আমি ফ'কাছ দিম এইবাৰ আৰু সামগ্ৰিকভাৱে আমি ল'ৰা ছোৱালীৰ মাজতে যাতে চৰাই সংৰক্ষণ যাতে আমাৰ এটা পৰম্পৰা হৈ যায় তাৰ প্ৰচেষ্টা কৰি আছো আপুনি শগুন ইতিমধ্যে নাইকিয়া হৈছে প্ৰায় পথত

কিয়নো গছত যদি খৰিং নাথাকে ধুনজাত যদি নাথাকে তো পপুলেশ্যনটো কমি যাব সেইকাৰণে সগুনৰ নিচিনা যদি বেলেগ চৰাইবোৰৰ অৱস্থা নহয় তাৰ কাৰণে আমি প্ৰচেষ্টা হাতত লৈছো আৰু আমি প্ৰত্যেককে বহু বছৰৰ পৰা কৈ আছো যে চৰাই সংৰক্ষণ উৎসৱ পাতিব লাগে মানুহৰ মাজত সজাগতাটো আৰু বৃদ্ধি কৰিব লাগে কিছু বছৰ আগত মিচিং অটনমাছ কাউঞ্চিলৰ সহযোগত মানে এতিয়াৰ আমাৰ এডুকেশ্যন মন্ত্ৰী ৰণজ পেগু ডাঙৰীয়া আছিল তেওঁ তেতিয়া এডুকেশ্যন মন্ত্ৰী নাছিল তেওঁৰ সমৰ্থনত তেওঁৰ ছাপৰ্টত কাজিৰঙা বাৰ্ড ফেষ্টিভেল হৈছিল তাতো আমি পূৰ্ণ গতিত ভাগ লৈছিলোঁ আৰু বহুত এফেক্টিভ হৈছিল সেইকাৰণে আমি বিচাৰোঁ যে অসমৰ প্ৰতিখন অভয়াৰণ্য আৰু ৰাষ্ট্ৰীয় উদ্যান ভিত্তি কৰি পেলাই চৰাই সংৰক্ষণ উৎসৱ পতা হওক চৰাই সংৰক্ষণ অভিযানটো আৰম্ভ হওক এই উৎসৱ এতিয়া কিমান দিনীয়া আৰু কিমান তাৰিখৰ পৰা হ'ব এইটো আৰম্ভ হ'ব ঊনৈছ জানুৱাৰী ঊনৈছ বিশ আৰু একৈশ এই তিনিদিনীয়া হ'ব হয় নিশ্চয় নেচাৰ্ছ বেকৰণৰ উদ্যোগত আচলতে বনৰীয়া চৰাইৰ এক যি সংৰক্ষণ উৎসৱ পবিতৰাত অনুষ্ঠিত হ'ব আৰু ঊনৈছ বিছ আৰু একৈছ জানুৱাৰীত এই উৎসৱ অনুষ্ঠিত হ'ব আৰু বিশেষকৈ বনৰীয়া চৰাইসমূহ সংৰক্ষণৰ ক্ষেত্ৰত এই উদ্যোগ গ্ৰহণ কৰা হৈছে